কাজিৰঙালৈ এদিনৰ বাবে গৈছিলোঁ ফুৰিবলৈ বুলি, থাকিবলৈ যোৱা নাছিলোঁ। হ'লে মোৰ লগত গৈছিল মোৰ পৰিয়ালৰ আৰু দুজনমান সদস্য, তাৰ ভিতৰত এয়া হৈছে মোৰ সকলোতকৈ ডাঙৰ বাইদেউ। আৰু ডাঙৰ বাইদেউ সৰুটো ল'ৰাও আমাৰ লগত গৈছিল, আৰু মাজু বাইদেউৰ দুইজনী ছোৱালী আমাৰ লগত গৈছিল। আৰু এয়া খাদ্য সম্ভাৰ সন্মুখত লৈ বহি আছোঁ মই, একেবাৰে কনফিউজ কোনটোৰ পৰা আৰম্ভ কৰোঁ। আৰু ডাঙৰ বাইদেউৰ যি সৰুটো ল'ৰা মমন, আমি ঘৰত মমন বুলি মাতোঁ, ই ফটো উঠিবলৈ অত্যন্ত বেয়া পায়। কিন্তু সেইদিনা ধৰি বান্ধি এখন ফটো বৰগছৰ সন্মুখতে তুলিলোঁ আৰু যেনে তেনে, আৰু এয়া তাকলো মাকলোকে মই ফটো এপৰ সহায়ত। মানটোত মই আচলতে সকলোৰে কাৰণে ইউটিউব ভিডিঅ' কৰি আছিলোঁ, আৰু তেতিয়াই এইকেইখন ফটো লৈছিলে। আৰু চাওকচোন ইমান ধুনীয়া কটেজকেইটা, কিন্তু এইবাৰ যে মানাক লৈ নগ'লোঁ, তাই পৰীক্ষা চলি আছে, সেইকাৰণে ভাবিছোঁ আৰু এবাৰ মানটোলৈ যাম। আৰু মানাক লৈ গ'লে আচলতে ফূৰ্তিটোৱে অকণমান সুকীয়া হয়, তাই বহুত বহুত ফূৰ্তি কৰি থাকে আৰু আনকো খুব হহুৱাই থাকে। আৰু মানটোৰ যে এই প্ৰাকৃতিক পৰিৱেশবিলাক ইমান ধুনীয়া, আপোনালোক বাৰু কেতিয়াবা গৈছেনে? গৈছে যদি ক'বচোন আপোনালোকৰ কেনেকুৱা লাগিল।